নমস্কাৰ ষ্টুডেণ্টছ, তোমালোক সকলোকে মোৰ ক্লাছলৈ স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম ক্লাছ টেনৰ লেচন থ্ৰীৰ এটা ইম্পৰ্টেণ্ট টপিকৰ ওপৰত কথা পাতিম। তাত ছডিয়াম আজি মই চাম। প্ৰথমটো ছডিয়াম ক্লৰাইডৰ গঠন তোমাৰ যদি কয় ফুট চিহ্ন হয় দেখুওৱা বা ব্যাখ্যা কৰা, তেতিয়া তুমি কেনেকৈ দেখুৱাবা বা এইটো কেনেকৈ হ'ল মই এইটো বুজাই দিম। আৰু এটা আৰু এটা বুজাম, সেইটো হৈছে এইটো এম জি অ'ৰ ওপৰত বুজাম। গতিকে এতিয়া সেইকেইটা চোৱা আহা। প্ৰথমতে চাওঁ আমি NaCl ছডিয়াম ক্লৰাইডৰ গঠন কেনেকৈ হ'ল। আচ্ছা, ছডিয়াম ক্লৰাইড তাত দুটা বস্তু আছে, ছডিয়াম আৰু ক্লৰাইড। অ'কে, ক্লৰাইড Na আৰু Cl। গতিকে চোৱা, ছডিয়ামো আমি জানো যে প্ৰাণিক সংখ্যা কিমান, 11, হয় নাই? ছডিয়ামো হৈছে 11। গতিকে 11 যদি আমি ইলেক্ট্ৰন বিন্যাসত লিখোঁ তেতিয়া কি হ'ব, 2, 8, 1। এইটো 2, 8, 1 হ'ল, এইটো 11। এতিয়া এটা মৌল সুস্থিৰ হ'বলৈ হ'লে কি হ'ব লাগে, তাৰ বহিতম কক্ষত 8টা ইলেক্ট্ৰন থাকিব লাগিব। গতিকে কি হ'ব, এতিয়া ইয়াত এটা বেছি আছে, 8টা নহয় এটা বেছি আছে। ইটো বেলেগৰ পৰা 7টা ল'ব নোৱাৰে, বেছিকৈতো ল'ব নোৱাৰে 7টা। গতিকে চোৱা, ক্লৰিনৰ কথা প্ৰাণিক সংখ্যা কিমান, 2, 8, 7। ইয়াৰ লাষ্টৰ কক্ষত কি আছে, এটা কম আছে, 7টাহে আছে, 8টা হ'বলৈ আৰু এটা লাগে। ইয়াৰ আকৌ এটা বেছি আছে, গতিকে কি কৰিব, এতিয়া ইয়াৰ এটা বেছি থকাটো ই ক্লৰিনক দি দিব, ক্লৰিনক দি দিব। ক্লৰিনক দি দিলে কি হ'ব, ক্লৰিনে এটা লৈ পেলাই 8টা 2, 8, 8 হৈ যাব, তেতিয়া ই সুস্থিৰ হ'ব। আৰু ই এটা হেৰুৱাই কি হ'ব, 2, 8 হৈ যাব। তেতিয়া হাতৰ দুইটাই বহিতম কক্ষত কেইটাকেইটা ইলেক্ট্ৰন থাকিব, 8টা 8টা ইলেক্ট্ৰন থাকিব, গতিকে তাই দুইটা সুস্থিৰ হ'ব। তেতিয়া চোৱা, সেইটোৱে কৰিবলৈ যাব লাগিব। প্ৰথমতে চোৱা, এইটো ছডিয়ামৰ প্ৰথমে তুমি লিখি ল'ব পাৰমাণিক সংখ্যাত, লিখি পেলাই তাত লিখি দিবা ইলেক্ট্ৰন বিন্যাসটো, লিখিলা 2, 8, 1, 2, 8, 1, তাৰ ইলেক্ট্ৰন বিন্যাস 2, 8, 1 লিখিলা। লিখাৰ পিছত তুমি লিখিবা চোৱা, এটা ইলেক্ট্ৰন নিগেটিভ এইটো প্লাছ দি আঁতৰি গুচি যাব। ছডিয়াম Na+ দি Na+ কেলৈ হ'ল, কাৰণ এটা এৰি দিছে, এই যদি ইলেক্ট্ৰন এৰি দিয়ে তেতিয়া প্লাছ হয়, যদি ইলেক্ট্ৰন কাৰোবাৰ গ্ৰহণ কৰে তেতিয়া মাইনাছ হয়, নিগেটিভ হয়। গতিকে এইটো এৰি দিছে, গতিকে সি কি হ'ল, ইলেক্ট্ৰন নিগেটিভ এটা ওলাই গুচি গ'ল, আৰু এইডোখৰত Na+ হ'ল। এতিয়া Na+ত থাকিলে 2, 2.8, মানে 2, 8 থাকিলে, আৰু এটা ইলেক্ট্ৰন ওলাই গুচি গ'ল। এইপিনে চোৱা, এই ইলেক্ট্ৰনটো ক'ত গ'লগৈ, ইয়াত যোগ হ'লি, ইয়াত যোগ হ'লি আহি Cl+ ইলেক্ট্ৰন নিগেটিভ, ইলেক্ট্ৰন নিগেটিভটো ইয়াত যোগ হ'ল। যোগ হ'লত 2, 8, 7ৰ লগত এইটো ইলেক্ট্ৰন নিগেটিভ যোগ হৈ গ'লত কি হৈ গ'ল, 2, 8, 8 হৈ গ'ল। আৰু ইয়াত মাইনাছ চিনটো কেলৈ হ'ল, কাৰণ এটা ই গ্ৰহণ কৰিলে কাৰণে Cl নিগেটিভ হ'ল। ছডিয়াম পজিটিভ হৈছিলে, এটা ই এৰি দিছিলে কাৰণে ছডিয়াম পজিটিভ হ'ল। গ'বালা এতিয়া চাগে, এতিয়া দুইটা 8টা 8টা সুস্থিৰ হ'ল। গতিকে সেইটোকে চোৱা, এতিয়া পিছলৈ আমি যদি চাওঁ, সেইটোকে এতিয়া এনেকৈ লিখি দিব লাগিব, Na ছডিয়াম আৰু Cl কেইটা আছে, আগৰ পৰা 7টা আছে, এটা এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা পূৰণ চিন দি থৈ দিছে, 7টা আছে। এই ছডিয়ামৰ এটা আহি এইডোখৰত জইন হ'ব, এই কাৰ্চিনডাল যে দেখুৱাইছে এইটো এনেকৈ এইডোখৰত এটা আহি জইন হ'ব। জইন হৈ কি হ'ব, Na পজিটিভ হৈ যাব, Na পজিটিভ মানে এটা এই দিছে কাৰণে পজিটিভ হৈ গ'ল, আৰু Cl এটা গ্ৰহণ কৰিলে কাৰণে Cl নিগেটিভ হৈ যাব। তাৰপৰা এইটো কি হ'বগৈ, NaCl এনেকৈ লিখি দিব লাগিব, এয়া ফুটটো আহি এইডোখৰত সোমালেহি। এতিয়া বুজি পালা চাগে কেনেকৈ ছডিয়াম ক্লৰাইডৰ গঠন হয়, ইলেক্ট্ৰন ফুট চিহ্ন হয় বুজাব পাৰিবা চাগে। তেনেকুৱা বহুত চাৰিটা আছে, সেই চাৰিটাই তোমালোকৰ কোনোবা এটা পৰীক্ষাত আহিবই চিয়'ৰ। গতিকে মই আৰু এটা বুজাই দিছোঁ, যদি বুজি নোপোৱা তেন্তে আমাৰ যিটো ফেচবুক পেজ আছে আছামিছ এডুকেশ্যন ফেক্টৰী, তাত গৈ তুমি মোক ফটো এগৰাকী মাৰি দি দিবা, মই তোমাক ধুনীয়াকৈ বুজাই দিম। আৰু যদি তুমি আমাৰ যিটো হোৱাটছএপ গ্ৰুপ আছে অফিচিয়েল, সেইটো যদি জইন হোৱা নাই তেন্তে জইন হৈ লোৱা, ডেছক্ৰিপশ্যন বক্সৰ লিংক আছে, জইন হৈ ল'ব পাৰিবা। ভিডিঅ'খিনি খুব শ্বেয়াৰ কৰিবা হা। তাৰপৰা চোৱা, এতিয়া আমি চাম এতিয়া MgO, MgOটো কি আছে, Mg আৰু O দুটা আছে। তাত Mg ইলেক্ট্ৰন বিন্যাস কিমান, Mg ইলেক্ট্ৰন বিন্যাস 12, গতিকে অকে প্ৰাণিক সংখ্যা 12, গতিকে এটা ইলেক্ট্ৰন বিন্যাস হ'ব 2, 8, 2, 8, 9, 10, 11, 12টা হ'ল, হ'ল 2, 8, 2 হ'ল। গতিকে ইয়াক যদি আমি কি দেখিলোঁ যে এই লাষ্টত দুটা আছে, দুটাই কি কৰিব, এৰি দিব পাৰিব, এই লাষ্টত দুটাই এৰি দিব পাৰিব। আৰু অক্সিজেনৰ প্ৰাণিক সংখ্যা হ'ল 8, গতিকে ইয়াক যদি আমি ভাঙো কি হ'ব, 2.6, 2.6 মানে, আৰু আৰু দুটা লাগিব তাত 8টা হ'বলৈ, সুস্থিৰ হ'বলৈ আৰু দুটা লাগিব। গতিকে কি হ'ব, সেই মেগনেচিয়ামে এৰি দিয়া দুটা অক্সিজেনে গ্ৰহণ কৰি সুস্থিৰ অৱস্থা পাব মানে। গতিকে চাৰ, সেইটো কাৰণে কি হ'ল, এই মেগনেচিয়ামৰ যে দুটা বাচি আছিলে, দুটা ই কি হ'ল, এৰি দিলে, এৰি দিলে Mg2+ হৈ গ'ল, মানে দুটা এৰি দিছে কাৰণে 2+ হৈছে, এটা এৰি দিয়াহেঁতেন অকল প্লাছ হ'লহেঁতেন, দুটা এৰি দিছে ন মেগনেচিয়ামে, সেইকাৰণে 2+ হ'ল, Mg2+, আৰু প্লাছ দি দুটা ইলেক্ট্ৰন এৰি দিলে, হ'ল সেই এৰি দিয়া দুটা ইলেক্ট্ৰন আকৌ কোনে গ্ৰহণ কৰিলে, অক্সিজেনে গ্ৰহণ কৰিলে, O+2 ইলেক্ট্ৰন নিগেটিভ, এই এৰি দিয়া দুটা আহি অক্সিজেনে গ্ৰহণ কৰিলে, গ্ৰহণ কৰিলে অক্সিজেন O2 নিগেটিভ, 2 নিগেটিভ কেলৈ হ'ল, দুটা অক্সিজেন বেলেগৰ পৰা, দুটা ইলেক্ট্ৰন মানে বেলেগৰ পৰা গ্ৰহণ কৰিছে নাই, সেইটো কাৰণে আহি অক্সিজেন 2 নিগেটিভ হ'ল। তাৰপৰা সেইটো তাৰ গোটেই ষ্ট্ৰাকচাৰটো আমি যদি লিখোঁ হয় এনেকৈ, যদি আমি যদি আঁকি দিওঁ তেতিয়া হ'ব চোৱা, Mg
অর্থাৎ দুটা ইলেকট্রন দিছে, দুটা ইলেক্ট্রন অক্সিজেনে গ্রহণ কৰিছে, গ্রহণ কৰি এম জি টু প্লাস হৈ গৈছে আৰু অক্সিজেন টু নেগেটিভ হৈ গৈছে। এনেকৈ আমি এম জি অ' টু লিখিব লাগিব। তাৰপৰা এন এ চি এল আৰু এম জি অ' টু দিলোঁ। তাৰপৰা তুমি এন এ টু অ' আছে সেইটো যদি নোৱাৰা মোক কমেণ্ট কৰিবা, মই বুজাই দিম। তাৰপৰা এনেকৈ লগৰখিনিৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰা আৰু বিভিন্ন ধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' মোৰ চেনেলটো দি থোৱা আছে, তোমালোকে যদি সেইবোৰ চোৱা নাই চাই লোৱা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা। মেট্ৰিকৰ ওচৰত বহুতখিনি মই ইম্পৰ্টেণ্ট কুৱেশ্যন দিম তোমালোকক, যিখিনি মেট্ৰিকত অহাটো আহিবই চিয়'ৰ, গতিকে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ, জয় অসম।